পানি আছে স্মার্ট গুৱাহাটী মাতিছে তাৰমানে অমৃত অমৃত মহত গেলা বানপানী মোৰ মাটি মোৰ দেশ পানী আছে স্মাৰ্ট চিটিত মাতিছে ভিতৰত পানী আছে উপায়টো নাই কি কৰিব আছে আৰু পানী এইটো নহ'ব নে আৰু অনিল নগৰ বুলি ক'লে পানী নহ'ব সমস্যা সমাধান নহয় এইটো অসম্ভৱ স্কুলত পৰীক্ষা আছে মই ল'ৰা ছোৱালীকেইটা স্কুলত থৈ আহিলোঁ এই পানীৰ মাজত মই এইফালে জালুকবাৰীত কাম কৰোঁ আজি পৰীক্ষাও আছে যাবও নোৱাৰোঁ মোৰ ঘৰৰ ভিতৰতো পানী সোমাইছে এনেকুৱা অৱস্থা কোনো ধৰণে সলনি হোৱাই নাই এনেকুৱা ধৰণে এইবাৰতো আৰু বেছিয়ে হৈছে এইবোৰত আমাৰ মানুহৰ ভুল আছে কোনোবা হয়তো জাবৰ হেৰি পেলাই দিছে এনেকুৱা হৈছে নলাত পেলাইছে জাবৰটো কিন্তু নলাত জাবৰ পেলাবলৈ পালে কেনেকৈ নলাবিলাক যদি উন্মুক্ত হৈ নাথাকিলে তেতিয়াহ'লে নলাত জাবৰ পেলাব নোৱাৰে পৰিৱেশটো একদম বেয়া আৰু এটা কথা আমাৰ গুৱাহাটীৰ ভিতৰত সবচে দ জেগা হ'ল অনিল নগৰ নবীন নগৰ কাৰণ ইয়াতে যোন চৰকাৰে নাহক ইয়াত মানে পানীৰ ইটো বন্ধ কৰিব নোৱাৰে কাৰণ কি মই আজি 29 বছৰ গুৱাহাটীত থাকিলোঁ তাক অনিল নগৰ নবীন নগৰৰ এই সমস্যাটো যোন চৰকাৰে নাহক কোনো সমাধান কৰিব নোৱাৰে কাৰণ কিয় এই গুৱাহাটী চিটিৰ ভিতৰত সবচে দ জেগা অনিল নগৰ নবীন নগৰ এই পানীৰ ক্ষেত্ৰত পানী যাব পৰা ব্যৱস্থাটো এটাই ভাল হ'ব যিখন খিলখাকো বিল খালী কৰিব লাগিব খালী কৰি তাত পানীটো পেলাব লাগিব তাত বাহিৰে বেলেগ উপায় একো নাই কোনোবাই বেয়া পালেও পাব ভাল পালে পাব কিমান এভেকশ্যন কৰাৰ কাৰণে বেয়া পাইছি একচুৱেলি এভেকশ্যন যদি সেইটো নকৰে খিলখাকত যদি নালাব নিদিয়ে তেতিয়া অনিল নগৰ নবীন নগৰৰ যেনেকৈ কিবাৰ পানী শেষ নহয়